এই সকলো ঘটনার আঁৰৰ ঘাই হিপাডাল চিনাক্ত কৰিবলৈ কিছু সময়ৰ প্ৰয়োজন হ'ব। তুমি আমাৰ ঘৰলৈ আহিলা অথচ মোক এবাৰ লগ নকৰাকৈ গুচি গলা। হাউ ডেৰ ইউ? আমাৰ আশা ভংগ হোৱাৰ বাবে তই আমাৰ দুখৰ সমভাগী নে সুখী? তোমালোকৰ আশা মই ভংগ কৰা নাই। ৰাজ বোৱাৰী আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত।